কৃষ্ণ জয় গুৰু শংকৰ। হে মোৰ শহীদ বাপ বান্ধৱ আই মাতৃসকল, আপোনালোকৰ চৰণ পংকজত শিৰ থৈ আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ অমৰ সৃষ্টি ভাগৱতৰ দশম স্কন্ধৰ গুণমালাৰ ৰূপ কীৰ্তন পাঠ কৰিবলৈ আগবাঢ়িছোঁ। কৃষ্ণ গুণমালা ঘোষা। হৰি হৰি ৰাম হৰি হৰি ৰাম হৰি হৰি ৰাম লক্ষ্মীপতি অগতি ৰগতি চৰণে প্ৰণতি কৰিলো সম্প্ৰতি গুণ চিন্তামণি সংসাৰ তৰণি পাপৰ গণি ঘোষিও কচনি ইটো বিটোপন ধৰ্ম সনাতন কীৰ্তন কৰে সাধুজন শুনিয় দশম আতি নিৰূপম কৃষ্ণৰ পৰম জনম কৰম দৈত্যে ভিৰিলা ভাৰত পিৰিলা দুখ সাক্ষী দিলা পৃথিৱী কান্দিলা ব্ৰহ্মায়ে প্ৰাৰ্থন্তে আহি ভগৱন্তে জন্মিলা জ্বলন্তে দৈৱ কীট হন্তে অদ্ভুত বালক অকুটিল অলক ৰত্নৰ তিলক শুভে কপালক ভাষিত বয়ন কমল নয়ন ৰুচিৰ দৰ্শন সুপিত বসন কিৰীটি কুণ্ডল কৰে জলমল কৌস্তুভে উজ্জ্বল শুভে কম্বুগল হস্ত চাৰিখান আতি বিটোপন কেউৰ কংকন প্ৰকাশে ভূষণ বহল হৃদয় বনমালাশয় পৰি গুঞ্জৰয়
পাত ভূনিপীত লুটয় মাটিত উৰু কৰি কৰ জংঘা মনোহৰ কনক ৰত্নৰ ৰঞ্জিত সুৰৰ চৰণ পল্লৱ পদ্ম অভিনৱ নুপুৰৰ ৰৱ সুনন্তে উৎসৱ অঙ্গুলিৰ পান্তি নখ চন্দ্ৰকান্তি দেখি খন্দে ভ্ৰান্তি তাপয়োপশান্তি ৰংগা পদ তলে অংকুশ কমলে চিহ্ন সকলে আতিশয় জলে জগতৰ বাপ আচন্ত তথাত চাৰি অস্ত্ৰ হাত প্ৰকাশে সাক্ষাৎ দেখি দুয়ো প্ৰাণী এন্তে চক্ৰপাণি মনে অনুমানি বোলে স্তুতি বাণী কৃষ্ণে কথা কৈলা শিশুৰূপ ভৈলা নিহল চোৰালা কোলে তুলি লৈলা বসুদেৱ সন্ত লয়া লৰিলন্ত ফনায়ে অনন্ত সত্য ধৰিলন্ত নমানীয় কুল যমুনা বিপুল চৰাই তাৰ কুল পাইল বুকুল কৃষ্ণ কথৈলন্ত কন্যা কলৈলন্ত বসুদেৱ সন্ত দুনায়াশীলন্ত নন্দে দেখিল পুত্ৰয়োপজিল উৎসৱ মিলিল মহাদান দিল নন্দ যশোদাৰ গৃহতয় পাৰ কৰিলা বিহাৰ জগত আধাৰ অনেক যন্ত্ৰণা কৰিলা মন্ত্ৰণা আখিল পুতনা সুখিলা চেতনা পৰম সংকট দধি দুগ্ধ ঘট সহিতে শকত কৰিলা উলত দৈত্য চক্ৰবাত ভৈল স্কন্ধ পাত কৃষ্ণৰ লীলাত কৰিয়াশীলাত জগতৰ স্বামী প্ৰভু অন্তৰ্যামী মাতৃকুলগামী তুলিলন্ত হামি
জগত নিখিল ঐ গৰ্ভত দেখিল বিস্ময় মিলিলা যশোদা দৌৰিলা আশী গড়গড়ি গোপন কবসী জাত কৰ্মৰাশি কৰিলা হৰিষি বিধিৱতে নাম থৈলা কৃষ্ণ ৰাম কহি গুণ গাম গৈলা নিজ ধাম পাছে ব্ৰজপুৰে ৰংগী ভ্ৰমি ফুৰে সোণাৰ নুপুৰে ৰুণ জোন কৰে অগণি সৰ্পক জান্ত ধৰিবাক দেখি দেন্ত হাক নুশুনন্ত তাক গোপিকাৰ ঘৰে পখি দামোদৰে অপকাৰ কৰে দেখি নিৰন্তৰে গোপীগণ আহি যশোদাত হাঁহি কৃষ্ণ দুষ্ট ৰাশি কহন্ত প্ৰকাশী দেখিলে গোৱালি শিশু বনমালী নানা চতুৰালি কৰন্ত ধূৰ্তালি কি কহিব আই কৃষ্ণৰ পাই নদুহন্তে গাই বৎস কপিয়াই ঘৰে পখি যাই দধি দুগ্ধ খাই বানৰে খুৱায় ভাঙ্গিয়া পেলায় কি ভৈল দুৰ্জন তোমাৰ নন্দন কৃষ্ণৰ কাৰণ নৰহে জীৱন শুনিহে নবাণী লাজে চক্ৰ পানী নেতে বহে পানী দেখি নন্দৰাণী স্নেহ সম্পজিল সাৱটি ধৰিল আশ্বাস কৰিল মুখে স্তন দিল সংগে শিশুগণ খেলে নাৰায়ণ মৃত্তিকা ভক্ষণ কৰিল তেখন দেখি শিশুজাক বোলে যশোদাক শুনি ৰাণী তাক খঙে বোলে বাক কেনে মাটি খাইলি অৰে বনমালী নখাইলো বুলি দেখাই মুখ খুলি সকল জগত দেশন্ত গৰ্ভত হৰিক মনত মৰন্ত দৰত বুলন্ত বিস্ময়
মুহূৰ্ত নয় মনুষ্য নহয় ঈশ্বৰ নিশ্চয় দিনে প্ৰভাতে ৰাণী নিজ হাতে দধিক তথাতে মথন্ত সাক্ষাতে আশী দেৱ হৰি মতনি কধৰি থৈলা ৰংগ কৰি দেখিলা সুন্দৰী আনিয়া নন্দন বদন চুম্বন কৰি ঘনে ঘন পিয়াই লন্তস্তন দুগ্ধ উঠলিয়া পৰয় দেখিয়া পুত্ৰক এৰিয়া গৈলা লৰিয়া কেশৱে কুপিলা ধৰি পতাখিলা ভাণ্ডক ভাঙিলা যশোদা দেখিলা বাৰী লৈলা কৰে দেখি দামোদৰে নামি উৰলৰে লৰ দিলা ভৰে যশোদা খেদন্ত ভয়ে ভগৱন্ত কান্দন্ত কাম্পন্ত বাৰী এৰিলন্ত কৰে ধৰি আনি উৰুখলে টানি বান্ধি চক্ৰ পানী চলি গৈলা ৰাণী উৰল ঘষাই বিষত লগাই উভাৰি পেলাই ৰংগে আশা চাই দুয়ো দেৱ বৰ দিব্যৰূপধৰ কৰিয়া কাতৰ চলি গৈলা ঘৰ ইনু ভৈল বুলি নন্দে বান্ধ মেলি মলচিয়া ধূলি কোলে লৈলা তুলি গোপৰ সুন্দৰী বজাৱে চাপৰি অংগী ভংগী কৰি নাচে দেৱ হৰি পখাৰী ডাকিল কোনে লৈবা ফল শুনিয়া চলিল কৃষ্ণ দয়াশীল ধান্য দিলন্ত ফলক লৈলন্ত ৰত্নয় পৰ্যন্ত ভাণ্ড ভৰিলন্ত গোকুল ভৱন তেজী নাৰায়ণ পাছে বৃন্দাবন কৰিল গমন বৎসয় সুৰ পৰম সুন্দৰ দণ্ডুৰ কৰি মখি মূৰ নীলাজমপুৰ আহিব কগুতে দিলিলে কথোতে তাক ধৰি থোতে চিৰিলা ৱাস্ফুতে
সৰ্পৰূপে আহি অঘে তুলি হাসি বদন প্ৰকাশী গিলিল গৰাকী ভেটিলন্ত গল ভকত বচল এৰি মূত্ৰ মল মৰিল নিষ্ফল তাৰ কৰি কাল বচ বচ পাল জীয়াই ততাকালে বজাইলা গোপাল সংগে শিশুগণ ৰংগে নাৰায়ণ অন্ন ব্যঞ্জন কৰিলা ভোজন গুৰুক্ষ ডাঙৰি ব্ৰহ্মা কৰি চুৰি থয়া ঢাকি ঘূৰি গৈলা নিজ পুৰি বচ বচ পাল ভূয়া সেহি কাল আপুনি গোপাল গৈলা ব্ৰজশাল অনেক বিভূতি কৃষ্ণৰ মূৰ্তি দেখিয়া বিস্মৃতি ব্ৰহ্মা ভৈলা ভীতি যেন মিতবত পৰিত হংসত নাহিয়া ৰতত চেতন গাৱত ব্ৰহ্মাও মৰন্ত দেখি ভগৱন্ত ৰূপ ঢাকিলন্ত দুনাই জিলন্ত হংস জানো এৰি চৰণত পৰি নানা স্তুতি কৰি দিহে গৈলা লৰি ধেনুকক মাৰি গাছত আচাৰি তাল ফল পাৰি গুঞ্জাইলা মুৰাৰী কৃষ্ণায়ে আকুল ভূয়া গোপকুল যমুনাৰ কুল গয়া হুয়া ভুল খাইল বিষ জল ভৈলন্ত বিবল জীৱন্তে বিকল মৰিল সকল দেখি নাৰায়ণ অমৃত নয়ন চাহিলা তেখন লভিলা চেতন কদম্বে চৰিলা হৃদিত পৰিলা কালিয়ে জৰিলা ক্ষীৰত চৰিলা সোণাৰ ওপৰে দেৱ দামোদৰে উঠি নৃত্য কৰে সিটো সৰ্প মৰে নাগপত্নী ছয় বুলিলা বিনয় কালিক নিৰ্ভয় দিলা কি পাময় তীৰত চৰিলা জাতিয়ে বেঢ়িলা গলত বান্ধিলা যশোদা কান্দিলা নিকালি কালিক পিলা বনাগ্নিক গোপ গোপিক ৰঞ্জিলা অধিক পলম্ব অহিষ্ট
চিন্তিলা অনিষ্ট মাৰিলা গৰিষ্ঠ ৰাম বলিষ্ঠ বেহি মন যুৱন লাগে হুতাসন দেখি গোপগণ ভৈল ভয় মন আছে নাৰায়ণে সদয় নয়নে ও তাৰি ৰংগ মনে আনিলা তেখনে বসন্ত গ্ৰীষ্মত বৰষা শৰতত কিৰানা নামত কৰিলা ব্ৰজত একচিত কৰি গোপৰ কুমাৰী সাধে ব্ৰত ধৰি স্বামী হৈ বহৰি বস্ত্ৰ থৈ আতিৰে কেৱল শৰীৰে ও যমুনাৰণীৰে স্নানে ধীৰে ধীৰে কৃষ্ণে কৰে লীলা বস্ত্ৰ হৰিলা কদম্বে চৰিলা হাসি বস্ত্ৰ দিলা কৰ্ম কৌচাদ বিপ্ৰক বিষাদ পত্নীক প্ৰসাদ দিলা হাৱালাদ বদতি শংকৰ শুনা সবনৰ আন পৰিহৰ ভজা দামোদৰ দিন কতিপয় জীৱন নিশ্চয় যাবা জমালয় নাহিকে সংশয় দীনা লক্ষ্মীপতি নাহি আনগতি জানিয়া সম্প্ৰতি কৰিও ভকতি তেবেশে নিস্তাৰি পুৰুষ উধাৰি হৃদি ৰূপ ধৰি মুখে বোলা হৰি মাধৱৰ নাম ধৰ্ময় অনুপাম এৰিয়া নকাম বোলা ৰাম ৰাম মাধৱৰ নাম ধৰ্ময় অনুপাম ও এৰিয়া নকাম বোলা ৰাম